হেল্ল' ৰিডান ৱেলকাম টু দা চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অবিন্দৰা আমি এইবাৰ কাট অফ এনালিচিছৰ কথাটো আকৌ পাতিব বিচাৰিছোঁ পতাটো ইম্পৰ্টেণ্ট কাৰণ বহুত ষ্টুডেণ্টছে অলৰেডি বহুত বেয়া লাগি আছে তেওঁলোকৰ যে কাট অফ ইমান যাব যাব বুলি কোৱাৰ কাৰণে বা যিটো সঁচা নহয় একচুৱেলি বহুত বেছি কাট অফ নাযায় আমি যিমান এক্সপেক্ট কৰি আছোঁ যিমান দেখুওৱা হৈছিলে প্ৰথমে সিমানে কাটফ নাযায় মই প্ৰথম দিনাখনেই কৈছিলোঁ যিটো কাট অফ এনালিচিছৰ ভিডিঅ' আহিছিলে পৰীক্ষাৰ দিনাখন সন্ধিয়া সময়ত মই তাতেই কৈছোঁ যে জেনেৰেল যিখিনি ষ্টুডেণ্টছ আছে তেওঁলোকে যদি হাণ্ড্ৰেড প্লাছ মাৰ্কছ পাইছে তেতিয়াহ'লে তেওঁলোকে প্ৰিপেৰেশ্যন কৰিব লাগে স্কিল টেষ্টৰ কাৰণে বা এটা পজিটিভ থাকিব লাগে যে ৰিটাৰ্ণ এটলিষ্ট ক্লিয়াৰ হ'ব ফাইনেল মই নাজানো বা ৰিটাৰ্ণ কিয় হ'ব তেনেকৈ মই কৈছিলোঁ আশা আছে বুলি কৈছিলোঁ আৰু জেনেৰেল অ বি চিৰ বাহিৰে যিখিনি মানুহ আছে এছ চি এছ টি বা আদাৰ কেটেগৰীজখিনি তেওঁলোকৰ যদি নাইণ্টি প্লাছো আহিছে তেতিয়াও তেওঁলোকে এটা আশা কৰিব পাৰে ৰিটাৰ্ণ ক্লিয়াৰ হোৱাৰ ঠিক আছে ত' সেইটো কথা মই আগতে কৈছিলোঁ বাট বহুতে কৈছিলে যে ইমান কম নাযায় আপুনি আপোনাৰ স্কিল টেষ্টৰ কাৰণে এনেকৈ কৈছে স্কিল টেষ্টটো ক'ৰ্চে ল'বৰ কাৰণে ঠিক আছে সেইবিলাক কথা কৈছিলে যি কি নহওক পিছত সবেই গম পালে ৰিয়ে ৰিয়েলাইজ কৰিলে যে আনচাৰ কি যেতিয়া আমি উলিয়ালোঁ বা যেতিয়া কুৱেশ্যন পেপাৰখন চবেই আঁতত পালে তেতিয়া লাহে লাহে চবৰে মাৰ্কছটো কমিছে এনেকুৱা বহুত মানুহ পালোঁ যোনে এশ ত্ৰিছ এশ পঁয়ত্ৰিছ পাম বুলি কৈছিলে সেই মানুহ আহি পেলাই এশ পাঁচ এশ আঠ নম্বৰ এনেকুৱা এনেকুৱা জেগাত পাইছেই সেয়েহে মই ভাবিলোঁ এইখিনি কথা পতাটো ইম্পৰ্টেণ্ট অলডো আপোনালোকে টুৱেণ্টি নাইন্থৰ পৰ পৰীক্ষাটো কাৰণে ট'টেলি ফ'কাছ কৰিব লাগে আৰু টুৱেণ্টি নাইথৰ পৰীক্ষা যিটো আছে সেইটোত ফ'কাছ কৰিব লাগে কাৰণ এই ভিডিঅ'টো মই বনাইছোঁ ঠিক আছে বেলেগ কোনো কথা নাই ভিডিঅ'টো কাৰণ আপোনালোকক বহুত দৰে এনেকুৱা বেয়া লাগি পেলাই মনটো বেয়া লাগিছে মোৰ এজন নিজৰ ভাইটি আছে তাৰ মানে নিজৰ মানে বহুত মানে ক্ল'জ মোৰ লগত তাৰ চিটুৱেশ্যনটোৰ ওপৰত চাই পেলাইহে মই ফিল কৰিছোঁ যে এনেকুৱা হ'ব পাৰে ষ্টুডেণ্টছখিনি সি ওৱান থাৰ্টিমান পাম বুলি ভাবিছিলে এতিয়া তাৰ কমিম আহি পেলাই এশ দহ এশ পোন্ধৰ তেনেকুৱা মাৰ্কছ হ'ল ত' সি মন মাৰিছে যে মই নাপাম এইবোৰ গুচি গ'ল যাওক মই কৈছোঁ তেনেকুৱা নহয় পাব ঠিক আছে অভিয়াছলি ৰিটাৰ্ণটো হাণ্ড্ৰেড পাৰ্চেণ্ট কিয় হ'ব তাৰ বাকী ফাইনেল নাজানো কম্পিউটাৰ টেষ্টৰ ওপৰত ডিপেণ্ড কৰিব এতিয়া বহুতখিনি এনেকুৱা আৰু ল'ৰা ছোৱালী আছে যোনে এনেকৈ মন মাৰিছে এশ দশ পোন্ধৰ পাই পেলাই ভাবিছে আমি কেতিয়াও নাপামেই চাগে এনেকুৱা কথা নহয় কিয় কাফ অফ কম যাব মই সেই বিষয়ে আপোনালোকক দুটা এটা কথা ক'ম শুনক আপোনালোকক মই লিখিছোঁ চাৰিটামান কাৰণ প্ৰথম কথাটো হ'ল অভাৰলেপিঙৰ ইছ্যু ৰিজলভ কৰা হৈছে ইতিমধ্যে অ'কে অভাৰলেপিং আগতে আছিলে এটা পোষ্টত তিনি মানে এজন মানুহে তিনিটালৈকে প'ষ্ট পাইছিলে মোৰ এজন লগৰ আছে লগৰ বা কাজিনেহি মোৰ মাজুলীত অলৰেডি চাকৰি কৰি আছিলে বেলেগ আকৌ এৰি এৰি দিলে তিনিটা পোষ্টত পাইছে হায়াৰ ছেকেণ্ডেৰী লেভেল দুটা আৰু এটা হৈছে জুনিয়ৰ এচিষ্টেণ্ট অ'কে এডুকেশ্যন পি ডব্লিউ ডি এনেকৈ দুটা ডিপাৰ্টমেণ্টতে তিনিটা পোষ্টত সি চাকৰি পাইছিলে কিন্তু জইন এটাটো নাই কৰা কাৰণ সি অলৰেডি বেলেগ এটা চাকৰি কৰি আছিলে ঠিক আছে অভিয়াছলি হায়াৰ গ্ৰেড পে আছিলে কেনেকৈ ঠিক আছে এতিয়া তেনেকৈ আৰু বহুত পোষ্টৰ হৈছে আমাৰ লগতে দেশ দেশকৈ অ'কে ত' তেনে ক্ষেত্ৰত কি হ'ব বহুত বেছি অভাৰলিপিপিপিং হৈ গৈছিলে আৰু মোৰ ইউটিউবত প্ৰথমটো ভিডিঅ' সেইটোক লৈ আছিলে অভাৰলিপিঙক লৈ পেলাই এতিয়া এইবাৰ যিটো আমাৰ এছ এল আৰ চি বা ছেবাৰ মেম'ৰেণ্ডাম মতে অফিচ মেম'ৰেণ্ডাম এটা ওলাইছিলে সেইটো মতে অভাৰলিপিঙৰ ইছ্যুটো নাইকিয়া কৰা হ'ব অট'মেটিকেলি যিকোনো মানুহক যিকোনো ধৰণৰ কথা কৰি পেলাই গ্ৰেড পে'ক লৈ পেলাই বা কোৱালিফিকেশ্যনক লৈ পেলাই তেওঁলোকক কেৱল এটাহে পোষ্ট দিয়া হ'ব তাৰমানে এইবাৰ যিমানখিনি পোষ্ট আছে গোটেইখিনি ফিল আপ হ'ব যোৱাবাৰ যদিও ছাব্বিছ হাজাৰ পঁচিছ হাজাৰ পোষ্ট আছিলে মই ভাবোঁ যে তাৰে হয়তো দুই তিনি হাজাৰ পোষ্ট খালী থাকি গৈছিলে ফিল আপেই হোৱা নাছিলে দুই তিনি হাজাৰ পোষ্ট কম নহয় ইমানখিনি মানুহে চাকৰি পালেহেঁতেন যোৱাবাৰ অ'কে কিন্তু পোৱা নাছিলে অভাৰলিপিঙৰ কাৰণে সেইখিনি গেপ নাথাকিব যিমান আছে গোটেইখিনি মানুহে চাকৰি পাব সেয়েহে কাট অফটো কমি যাব ঠিক আছে এক নম্বৰ কথা সেইটো দুই নম্বৰ কথাটো হ'ল কি যে ই ডব্লিউ এছ নাই এজন ষ্টুডেণ্টে কমেণ্ট কৰিছিলে মোক সেই কমেণ্টটো দেখি পেলাই মই ভাবিলোঁ কথাটো যে হয় কথাটো যোৱাবাৰ ই ডব্লিউ এছ আছিলে গতিকে সেইখিনি ই ডব্লিউ এছৰ ভিতৰত সোমাই আছিলে আৰু আনৰিজাৰ্ভৰ কাৰণে কম আছিলে থাৰ্টি ফাইভ পাৰ্চেণ্ট মানুহে প'ষ্ট বাকী থাকিছিলে আনৰিজাৰ্ভৰ কাৰণে অ'কে এবাৰ কিন্তু আনৰিজাৰ্ভ কেটেগৰীত ফৰ্টি ফাইভ পাৰ্চেণ্ট প্লাছ প'ষ্ট খালী আছে আনৰিজাৰ্ভত কাট অফটো যোৱাবাৰ যেনেকুৱা হৈছিলে মানে যোৱাবাৰতকৈ কম যাব বুলি কোৱা নাই কিন্তু যিমান এক্সপেক্ট কৰা হৈছিলে সিমান বেছি নাযায় কাট অফটো কমিব বিকজ ই ডাব্লিউ এছৰ যি টেন পাৰ্চেণ্ট সেই টেন পাৰ্চেণ্টটো এবাৰ আনৰিজাৰ্ভত লগত যোগ হৈ যাব ঠিক আছে ত' সেইটো এটা কথা সেইটো কাৰণে মই ভাবিছোঁ যে কাট অফটো ইমান বেছি নাযায় কম যাব মই আগতে কোৱাৰ নিচিনাকৈ কাট অফটো হ'ব দেন এটা কথা আনচাৰ কেইখন যেতিয়া ওলালোঁ আমি যিখন আনচাৰ কি ওলাইছিলোঁ বা যেতিয়া পেপাৰখন এছ এল আৰ চি এ দিলে চোৱাৰ পিছত মই কৈছোঁ অলৰেডি বহুতৰ মাৰ্কছ কমি গৈছে কম কমকৈ পাইছে আপোনালোকে নিশ্চয় কমেণ্টছবিলাক দেখিছে বহুত বহুত জেগাত হয়নে ত' চবৰে ভুল ওলাই আছে ভুল ওলাই আছে আমাৰো লগৰ বহুতে ডি এল এ চিনাকি মানুহ তেওঁলোকৰ লগত কথা পাতিছিলোঁ তেতিয়াও গম পাইছিলোঁ বহুত মানে এশ ত্ৰিছ পঁয়ত্ৰিছ পোৱা মানুহৰ মই গৈছোঁ এশ পাঁচ এশ আঠ এনেকুৱালৈকে নম্বৰ কমি গৈছে গতিকে সেই ক্ষেত্ৰত মই যদি কওঁ কাট অফটো এগেইন কমাৰ সেইটো এটা কাৰণ যিটো আমি প্ৰথম ভাবিছিলোঁ তেনেকুৱা নহয় ইয়াক লৈ পেলাই মই এনচাৰ কি ল'লোঁ লোৱাৰ পিছত এটা ৰিপল কৰিছিলোঁ ৰিপলৰ ডাটাটো এনেকুৱা প্ৰথম প'লৰ পৰা মই দেখাইছোঁ প্ৰথম প'লত আমাৰ ডাটা আছিলে এনেকুৱা ধৰণৰ ঠিক আছে ইয়াতে আপোনালোকে দেখিব এশ দহৰ পৰা এশ বিছত যিটো ঘৰ আছিলে তাত বহুত বেছি হাই আছিলে অ'কে আৰু এশৰ পৰা এশ দহ সেইখিনিত বহুত হাই আছিলে তাতেই কাট অফ থকাৰ নিচিনা এটা লাগিছিলে কিন্তু নতুন যিটো আমাৰ ৰিপ''ল আমি কৰিলোঁ ৰিপ'লটোৰ মতে কেনেকুৱা হ'ল তাতে এনেকুৱা হৈ গ'ল আমাৰ নাইণ্টি টু ওৱান হাণ্ড্ৰেড টেন এইখিনি জেগাত বহুত বেছি হাই কাটফ হ'ব যেন লাগিছে মানে এইখিনি জেগাত থাকিব ইমান কাট অফৰ মানে লিষ্টখন এনেকুৱাকৈ ওলাব জেনেৰেলৰ কাৰণে নাইণ্টিৰ পৰা এশ দহৰ ভিতৰত থাকিব সেইটো কথা আমি গম পাওঁ লগতে আমাৰ যিটো ইউটিউবত পল কৰিছিলোঁ আমি ইউটিউবটো চালেও গম পাওঁ ইয়াতে ইউটিউবতো যদি আমি চাওঁ আমাৰ ইয়াতে কোনটো আটাইতকৈ বেছিকৈ গৈছে নব্বৈ পৰা এশ দহৰ ভিতৰত যিটো আছে সেইটোত হায়েষ্ট ভৰ্টিং হৈছে বা হায়েষ্ট পাৰ্টিচিপেণ্টছ তাতে ক্লিক কৰিছে সিমানখিনিয়ে তেওঁলোকৰ মাৰ্কছ পাব বুলি গতিকে এইফালৰ পৰাও যদি আমি চাওঁ কাট অফটো নব্বৈৰ পৰা এশ দহৰ ভিতৰতে আমি থকা দেখিবলৈ পাম ৰিটেইনৰ ফাইনেল অলপমান বেছি হ'বগৈ অভিয়াচলি এশ বিছমান হয়তো যাব পাৰে কম্পিউটিটাৰ ডিপেণ্ড কৰোঁ আপুনি কেনেকুৱা যদি কম্পিউটাৰ টেষ্টটো বহুত বেছি ভাল কৰে ৰিটাৰ্ণত কম মাৰ্ক্স পালেও ফাইনেল চিলেকশ্যন হৈ যাব মই তাৰ কাৰণে কৈছোঁ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাটো দি লওক তাৰপাছত ট'টেলি কম্পিউটাৰ টেষ্টৰ কাৰণে আপোনালোকে লাগি যাব অ' এম আৰ স্কেনিং কৰা অলৰেডি আৰম্ভ হৈ গৈছে বহুত সোনকালে মোৰ ফিল হৈছে আমাৰ স্কিল টেষ্টটো পাতিব তেওঁলোকে ঠিক আছে স্কিল টেষ্টৰ কথা আমি ঊনত্ৰিছ তাৰিখৰ পিছত আকৌ ভালকৈ পাতিম এতিয়া আৰু এটা ইম্পৰ্টেণ্ট কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ এইখিনিতে আমি এটা কালি ভিডিঅ' বনাইছিলোঁ এই ভিডিঅ'টো যদি চোৱা নাই আপোনালোকে এবাৰ চাই ল'ব পাৰে এতিয়াও গৈ পেলাই আমাৰ ৰি ষ্টাডি এপটোৰ কথা আমি আগতেও কৈ আছিলোঁ যিটো বহুত ষ্টুডেণ্টে লৈছিলে আৰু সেই ৰি ষ্টাডি এপটোৰ পৰা আমি গমেই পোৱা নাছিলোঁ কালিহে চেক কৰিলোঁ বাৰটা কুৱেশ্যন ডাইৰেক্ট ডাইৰেক্ট তাৰ পৰা আহিছে ঠিক আছে আৰু সেই ষ্টুডেণ্ট যিখিনি ষ্টুডেণ্টে ৰি ষ্টাডি এপটো লৈছিলে তাৰে পৰা তেওঁলোকে মাত্ৰ পাঁচদিনমান প্ৰেক্টিছ কৰিছিলে ডেইলি এশ দুশ কুৱেশ্যন পাঁচশ সাতশমান কুৱেশ্যন প্ৰেক্টিছ কৰিয়ে পাঁচটা ছটা কুৱেশন ডাইৰেক্ট ডাইৰেক্ট কমন পাইছে তেওঁলোকে ষ্টুডেণ্টখিনি মাত্ৰ পাঁচদিন পৰীক্ষা পাঁচদিনৰ আগত বা ষ্টুডেণ্টে মেছেজ কৰিছে আমাক কুৱেশ্যনকেইটা মই এবাৰ দেখাই দিছোঁ কোনকেইটা কেশ্যন ডাইৰেক্টি আছিলে এইকেইটা কুৱেশ্যন আপোনালোকে এবাৰ চাওক এইটো কুৱেশ্যন আহিছিলে আপোনালোকৰ ঠিক আছে লাগিলে আপোনাৰ প'চ কৰিলে পঢ়িছোঁ আপোনালোকে এইটো কুৱেশ্যন নেক্সট আহিলে অ'কে ইয়াতে এই এই কুৱেশ্যনটো আহিছিলে পৰীক্ষাত আমাৰ এপত অলৰেডি এড কৰা আছে এইটো কুৱেশ্যন এটা ঠিক আছে এড কৰা আছে এনেকৈ মই গোটেইকেইটা এবাৰ এবাৰ লগাই দিছোঁ আপোনালোকে চাওক কুৱেশ্যনকেইটা চলি চলি গৈ থাকিব ইয়াতে গোটেই কেইটা কুৱেশ্যন আমাৰ এপত অলৰেডি কৰা আছে যি মানুহে প্ৰেক্টিছ কৰিছিলে তেওঁলোকে ভাল পাইছে ভাল পাইছে মানে কি পৰীক্ষাত গৈ পেলাই কুৱেশ্যনটো ডাইৰেক্টলি দেখিছেগে কেনেকুৱা অকে গোটেই বাৰটা কুৱেশ্যন ডাইৰেক্ট ডাইৰেক্ট আহিছিলে আমিও গম পোৱা নাছিলোঁ অহা বুলি ষ্টুডেণ্টেহে আমাক স্ক্ৰীণশ্বট মাৰি দিওঁতে আমি গম পালোঁ কথাটো অ'কে এতিয়া আপোনাৰ এই ষ্টুডেণ্ট যিখিনিয়ে পাৰিলে এইখিনি কেৱল কিমান সময়ৰ ভিতৰত তেওঁলোকে পাঁচ চাৰিদিনহে পঢ়িছিলে মাত্ৰ এতিয়া পাঁচ ছটা কুৱেশ্যন কমাণ পাই গ'ল তাকো এঘণ্টা আধা ঘণ্টামান প্ৰেক্টিছ কৰিছিলে এপটোৰ পৰা কুৱেশ্যন এতিয়া আপোনালোকে যদি বিচাৰে কুৱেশ্যন প্ৰেক্টিছ কৰিব থ্ৰী থাউজেণ্ড ফ'ৰ থাউজেণ্ড কুৱেশ্যন এতিয়াৰ পৰা প্ৰেক্টিছ কৰিলে হৈ যাব ডেইলি যদি এঘণ্টা সময় দিয়ে কুৱেশ্যন প্ৰেক্টিছ কৰিবলৈ এপটোত আপোনালোকে তেতিয়াহ'লে ডেইলি তিনিশ চাৰিশ কুৱেশ্যন প্ৰেক্টিছ কৰিব পাৰিব পৰীক্ষালৈ আছে দহদিন ডেইলি যদি তিনিশ চাৰিশ প্ৰেক্টিছ কৰে এক ডেৰ ঘণ্টা মাত্ৰ সময় দি পেলাই তেতিয়াহ'লে পৰীক্ষালৈকে আপোনালোকে তিনি চাৰি হাজাৰ কুৱেশ্যন প্ৰেক্টিছ কৰিব পাৰিব আৰু মই আশা কৰিম যাতে আপোনালোকে দহটা বা বাৰটা এইবাৰ আহিছে ইয়াৰ পিছত ইয়াতকৈ বেছি পোন্ধৰ বিছটালৈকে যাতে কমন নিয়াৰ পৰা কুৱেশ্যন আহক কমন মানে ইয়াত থকা কুৱেশ্যন আহক মই আশা কৰিম আপোনালোকে যদি লোৱা নাই এপটো এবাৰ লৈ ল'ব কেনেকৈ ল'ব লাগে মই আপোনালোকে এবাৰ দেখাই দিছোঁ চাই লওক আপোনালোকে যদি ভাল লাগে নিশ্চয় ইয়াৰ পৰা প্ৰেক্টিছ কৰিব পাৰিব আপোনালোকে যদি কম সময়তে মেক্সিমাম কুৱেশ্যন প্ৰেক্টিছ কৰিব বিচাৰে এম চি কো এটা ধুনীয়া এপ আছে আপোনালোকে এবাৰ চাওক ভিডিঅ'টো প্লেষ্টৰত যাব আপোনালোকে প্লেষ্টৰত গৈ পেলাই আপোনালোকে ৰি ষ্টাডি বুলি চাৰ্চ কৰিব ঠিক আছে আৰ ই এছ টি ইউ ডি ৱাই ৰিষ্টাডি চাৰ্চ কৰিব এটা এপ আপোনালোকে প্ৰথমতে দেখিছে এই এপটো যিটো আছে আৰ বুলি ডাঙৰকৈ লিখা আছে মোৰ তাত এইটো ইনষ্টল কৰা আছে অলৰেডি গতিকে মই অপেন কৰিলে আহি যাব আপোনালোকে ইনষ্টল কৰি ল'ব এই আৰ বুলি ডাঙৰক যিটো লিখা আছে ৰি ষ্টাডি এপ সেইটো ৰঙ কালাৰে আৰ ডি আৰু ব্লু কালাৰত এছ টি ইউ ডি ৱাই লিখা থকা এই এপটো ঠিক আছে আপোনালোকে ইনষ্টল কৰিলে তাৰপিছত এপটো পাই যাব ইয়াতে আহি যাব মোৰ তাতো ইয়াতে আছে অলৰেডি এপটো তোমাৰ এইটো অপেন কৰি দিছোঁ অপেন কৰিলে আপোনালোকৰ এনেকৈ আহিব এপটো আৰু ইয়াতে আপোনালোকৰ প্ৰথমে ইমেইলৰ পাছত আছে আপোনালোকে সেইটো নাযাব ঠিক আছে প্ৰথম আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছত সেই অপশ্যনটো আহিব গতিকে তলত লগ ইনৰ তলত চাওক আপোনালোকে দেখিব ন এইটো ইয়াতে নিউ ইউজাৰ ৰেজিষ্টাৰ হিয়াৰ যে লিখা আছে এইটো ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া আপোনালোকে নিজৰ ইমেইলটো দিব লাগিব ঠিক আছে ত' মই মোৰ ইমেইটো দি দিওঁ ইয়াতে চ' মই ইয়াতে মোৰ ইমেইলটো দি ল'লোঁ ইয়াতে মোৰ ইমেলটো লিখিলোঁ লিখি পেলাই এতিয়া মই কি কৰিম কণ্টিনিউ যিটো বাটন আছে ইয়াত কণ্টিনিউ ক্লিক কৰি দিম কণ্টিনিউ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ইমেইল আছে আপোনালোকৰ ইমেইল এটা পাছৱৰ্ড যাব ঠিক আছে ওৱান টাইম পাছৱৰ্ড অ' টি এটা যাব মোবাইল নাম্বাৰটো নহয় ইমেইলত আপোনালোকে জিমেইল যিটো ফ'ল্ডাৰ আছে আপোনালোকৰ এপ আছে সেইটো খুলিব লাগিব তাতে আপোনালোকে এটা অ' টি পি পাব সেই অ টি পিটো ইয়াত দিব লাগিব চ' মোৰ ইমেইলত অ' টি পি আহি আহি আহিলে আৰু অ' টি পিটো হৈছে থ্ৰী ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' সেইটো মোৰ তাতে অ' টি পি আছে সেইটো মই অ' টি তাতে লিখিলোঁ লিখি পেলাই ভেৰিফাই অ' টি পি সেইটো কৰি দিলোঁ ঠিক আছে কৈ দিয়াৰ লগে লগে এতিয়া আপোনালোকে নিজৰ ৰেজিষ্টাৰ নাম নাম দি পেলাই ৰেজিষ্টাৰ কৰিব লাগিব নিজৰ নাম মোবাইল নাম্বাৰ পাছৱৰ্ড দিব লাগিব এটা ছ' ইয়াতে মই মোৰ নাম দিলোঁ নাম্বাৰ দিলোঁ পাছৱৰ্ড এটাও মই দিলোঁ ঠিক আছে দি পেলাই আমি ইয়াতে কি কৰিম ৰেজিষ্টাৰত ক্লিক কৰি দিম ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ ৰেজিষ্ট্ৰেচন কমপ্লিট ছাকচেছফুলি দেখাব আপোনালোকে অ'কে কৰি দিব এতিয়া আহিব এইটো পেজত লগ ইন কৰিব পাৰিব আপোনালোকে যিটো ইমেই যে দিছিলে য'ত অ টি পি গৈছিলে আপোনালোকৰ সেই ইলটো ইয়াতে দিব আৰু পাছৱৰ্ডটো যে মাত্ৰ ক্ৰিয়েট কৰিছিলে সেই পাছৱৰ্ডটো ইয়াতে দি পেলাই লগ ইন কৰিব লাগিব এতিয়া চ' মই ইয়াতে মোৰ ইমেই যিটো আছিলে সেইটো দি ল'লোঁ দেন মই পাছৱৰ্ডটো দিলোঁ দেন লগ ইন কৰি দিলোঁ এতিয়া মোৰ লগ ইন হৈ গ'ল ঠিক আছে লগ ইন হোৱাৰ পিছত আপোনালোকে কি কৰিব ইয়াতে তলত চাব এইবিলাক কুৱেশ্যন ইয়াতে বহুত আপোনালোকৰ থাকিব অ'কে তেনেকৈ জেনেৰেল নলেজ বুলি এইটো চেকশ্যন আছে কান্টিটিটি অফিটিটি মানে মেটছৰ আছে ৰিজনিঙৰ আছে ইংলিছৰ আছে কাৰেণ্ট এফেয়াৰ্চ আছে চাইন্স আছে বেলেগ বেলেগ কুৱেশ্যন আছে জেনেৰেল নজত যদি আমি অপেন কৰোঁ খোলোঁ ইয়াতে আকৌ ৱৰ্ল্ড জগ্ৰাফী ইণ্ডিয়ান জোগ্ৰাফ ইণ্ডিয়ান পলিটি একদম বেলেগ বেলেগকৈ আছে ঠিক আছে এতিয়া এনেকুৱা নহয় যে ৱৰ্ল্ড জোগ্ৰাফিৰ চব কুৱেশ্যন একেলগে দিয়া আছে ৱৰ্ল্ড জোগ্ৰাফী যদি আমি ক্লিক কৰোঁ তাতেও বেলেগ বেলেগকৈ টপিক ৱাইজ কুৱেশ্যন দিয়া আছে চবতে বিশটা পঁচিছটা ত্ৰিছটা পোন্ধৰটা এনেকৈ কুৱেশ্যন প্ৰতিটো ছেক্সনৰ দিয়া আছে যেনেকৈ প্ৰথম যদি আমি খোলোঁ চ'লাৰ ছিষ্টেম যিটো আছে তাতে ক্লিক কৰিলে এনেকৈ আমাৰ কুৱেশ্যনবিলাক ওলাব ঠিক আছে আমি ইয়াতে কৰিম যে শুদ্ধ ওচৰৰ গ্ৰহটো নামি ইয়াতে দিলোঁ যেনিবা মোৰ ভুল হ'ল গতিকে শুদ্ধটো ওলাইছে ভুলটো মই গম পাই গৈছোঁ নেক্সট গ'লোঁ যে আমাৰ সৌজগৰ আটাইতকৈ ডাঙৰ গ্ৰহটো কি বৃহস্পতি মোৰ শুদ্ধ হৈছে অকে দেন আকৌ নেক্সট গ'লোঁ আমি আমাৰ সৌৰজগতৰ কোনটো অংশ চায় পথাৰ এটা অংশ এইটো কি কৈছে গেলেক্সি আমি কোনটো গেল্ক্সি অন্তগত আমি ইয়াতে লিখিলোঁ ইয়াতে আমাৰ ভুল হ'ল এণ্ড্ৰ' মেটাটো দেন মিল্কীৱে আহি গ'ল ঠিক আছে মই এনেকৈ দিছোঁ যাতে আপোনালোকে ভুল হ'লে কেনেকুৱা দেখাই সেইটো গম পাওঁ অ'কে এনেকৈ আপোনালোকে গম পাওঁ আৰু গৈ থাকিব এনেকৈ যি হয় দি পেলাই ইয়াতে অ'কে নেক্সট নেক্সট কৰি গৈ থাকিব আপোনালোকে গৈ থাকি থাকি ইয়াতে ত্ৰিছটা কুৱেশ্যন আছে লাষ্টত এই ছাবমিট বাটনটো যে আছে ইয়াত যদি ছাবমিট কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে দেখা পাই যাব ত্ৰিছটা ভিতৰত আপোনালোকে কিমান শুদ্ধ হ'ল কিমান ভুল হ'ল কিমান পাৰ্চেণ্টেজ শুদ্ধ একুৰেচি পাৰ্চেণ্টেজেজেজেজেজব ওলাই যাব ইয়াতে অকে এনেকৈ আপোনালোকক মই কি ক'লোঁ এইখিনি কৰিবলৈ এই যে আমি ত্ৰিছটা কুৱেশ্যন দেখিলোঁ এই ত্ৰিছটা কৰিবলৈ এনেকৈ আমাক কিমান টাইম লাগিব মাত্ৰ চাৰি মিনিট পাঁচ মিনিট সময় লাগিব ঠিক আছে তেনেকৈ আপোনালোকে চাৰি পাঁচ মিনিট যদি সময় যদি ত্ৰিছটা কুৱেশ্যন পাৰে এঘণ্টাত আপোনালোকে তিনিশ চাৰে তিনিশ কুৱেশ্যন প্ৰেক্টিছ কৰিব পাৰিব ইয়াতে তেনেকৈ চব ৱৰ্ল্ডৰ জিগ্ৰাফিৰ গোটেই কণ্টিনেণ্ট চণ্টিনেণ্ট দিয়া আছে দেন ইণ্ডিয়ান জিগ্ৰাফিৰ তেনেকৈ চব টপিক ৱাইজ এম চি ইউ দিয়া আছে ইয়াতে ইমানবোৰ টপিক বহুত আছে তল আৰু এইবিলাক গোটেই দিয়া আছে তাৰপিছত ইণ্ডিয়ান পলিটিক্স যদি চাওঁ চব ফাণ্ডামেণ্টেলটিউচন চিডিউল অফ দা আমাৰ কনষ্টিটিটিউচন ফাণ্ডামেণ্টেল ডি পি এছ পি প্ৰেচিডেণ্ট ভাইচ প্ৰেছেণ্ট পাৰ্লিয়ামেণ্ট গভৰ্ণাৰ চিফ মিনিষ্টাৰ হাই কৰ্ট চুপ্ৰিম কৰ্ট চব এভ্ৰিথিং পঞ্চায়ত মিউনিচালিটি ইলেকশ্যন কমিশনৰ বিষয়ে এবাৰ কেশ্যন আহোঁ চান্স আছে এইটো আছে টপিক চব আছে ইয়াতে কিন্তু চব তলোৱা আছে আপোনালোকৰ ইয়াতে চাব নোৱাৰিব এটা পেমেণ্ট কৰিব লাগিব মই কৈ আছোঁ সেইটো বিষয়ে ইণ্ডিয়ান হিষ্ট্ৰি কুৱেশ্যন আছে চবৰে তেনেকৈ আছে ষ্টেটিক জিকে আম জুগ্ৰাফি আাম পলিটিক চব আছে একদম কম্পিউটাৰ জিকে লাগে আছে এইটো হৈছে আমাৰ জিকে পাৰ্টত তেনেকৈ মেথছ পাৰ্টতো চব চব টপিকৰে মেথছ ইয়াতে আছে টাইম এণ্ড ডিষ্টেঞ্চ বৰ্ড ষ্ট্ৰিম হাইট ডিছটেঞ্চ মেঞ্চুৰেচন টু ডি থ্ৰী ডি ষ্টেটিষ্টিক্স চব ডিফাৰেঞ্চিয়েট কৰিবলৈ দিয়া আছে নাম্বাৰ চিষ্টেম এল চি এম ইছ ষ্টেপ চবৰে আছে ৰিজিনিঙৰ দৰে যাওঁ এনালজি কোডিং ডি কোম ক্লাছিফিকেশ্যন নাম্বাৰ চিৰিজ মেথমেটিকেল অপাৰেচন যিটো আছে ব্লাড ৰিলেশ্যন কেলেণ্ডাৰ ক্লক হয় চবৰে আছে তাৰপিছত ইংলিছত যদি যাওঁ তিনিটা ভাগত দিয়া আছে ৰিডিং কম্পিহেনশ্যন ইংলিছ লেংগুৱেজ আৰু জেনেৰেল ইংলছ জেনেল ইংলিছত বহুত টপিক আছে প্ৰিপজিচন আছে ডাইৰেক ইনডাইৰেক্ট স্পীচ আছে ভইচ আছে তাৰপাছত আমি ইংলিছ লেংগুৱেজ পাৰ্টত যাওঁ চিননী এণ্টনি আছে ইডিয়াম ফ্ৰেজ আছে স্পেলিং এৰৰ আ ৱান এইবিলাক আছে ৰিডিং কম্পিহেন্স্যনৰ পে'জ আছে ইয়াতে দহটা গোটেই দহটাত আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব এনাভ হ'ব আপোনালোকে ধুনীয়াকৈ পৰীক্ষা যিহেতু বহুতখিনি কুৱেশ্যন পেচেজৰ পৰা আহিব আৰু প্ৰতিটো টু মাৰ্কছকে আহিব ইয়াৰে কুৱেশ্যন গতিকে এইখিনি প্ৰেক্টিছ কৰি যোৱাটো বহুত ইম্পৰ্টেণ্ট প্ৰেক্টিছ কৰিব পাৰিব আপোনালোকে তেনেকৈ গোটেইখিনি আপোনাৰ কাৰেণ্ট এফেয়াৰৰ কি আছে কুৱেশ্যন দিয়া আছে নৰ্থ ইষ্ট নেচনেল ইণ্টাৰনেচনেল চব আছে আছে নৰ্থ ইষ্টৰ চালে আছে মান্থ ৱাইজ তাৰপিছত টপিক ৱাইজ যদি আমি চাওঁ কাৰেণ্ট এফেয়াৰ তাতে আছে অলিম্পিকৰ বিষয়ে আছে ইণ্ডিয়া ৰেকিঙৰ বিষয়ে আছে নেশ্যনেল ইণ্টাৰনেশ্যনেল কাৰেণ্ট এফেয়াৰ মান্থ ৱাইজ প্ৰতিটো মাহৰ হিচাপত আছে দিয়া আছে ইয়াতে তাৰপিছত আপোনালোকে ছাইন্সত গ'লে ছাইন্সটো এতিয়ালৈকে পাব্লিছ কৰা নাই ইয়াৰ ভিতৰতে থাকিব ষ্টেটিক্সিকে ভিতৰতে ছাইন্স থাকিব ঠিক আছে ছাইন্সটো এক্সট্ৰাকৈ চাব নালাগে অ'কে এনেকৈ আপোনালোকে গোটেইখিনি বস্তু পাব ডেইলি যদি আপোনালোকে তিনিশ চাৰিশ কুৱেশ্যন প্ৰেক্টিছ কৰে পৰীক্ষা আগলৈকে বহুতখিনি কুৱেশ্যন বহুত কম সময়ত প্ৰেক্টিছ হৈ যাব বাকী যি ডিভিজন কৰিছে কৰক কিন্তু বেলেগকৈ আগত থাকিবলৈ হ'লে এনেকৈ আমি কয়ত বেছি কুৱেশ্যন চল্ভ কৰিব লাগিব যিটো প্ৰেক্টিছ বহুত ইম্পৰ্টেণ্ট এতিয়া আপোনালোকে কেনেকৈ ল'ব পাৰিব এইখিনি মই কৈছোৱেই যে ইয়াতে লগ হোৱা আছে এটা পে'মেণ্ট মিনিমাম কৰিব লাগিব সেইটো কৰিলে আপোনালোকে গোটেইখিনি অপেন হৈ যাব পাৰিব ইয়াতে এইবোৰ পাছবিলাক এনেকৈ চেঞ্জ হৈ আছে ঠিক আছে এনেকৈ গৈ থাকিব আপোনালোকে এডিআ পাছ এইটো হৈছে এড ডি আৰ পাছ ঠিক আছে এই এ ডি আৰ পাছটো ক্লিক কৰিব আপোনালোকে ক্লিক কৰাৰ পিছত এটা চিলেক্ট প্লেন বুলি আহিব ঠিক আছে এড ডি পাছ য'ত লিখা আছে ন সেইটো ল'ব এটা যেনেকৈ আছাম পুলিচ পাছ আছে ৰে'লৱে পাছ আছে এড আৰ পাছ আছে আপোনালোকে এডি আৰ পাছটো ল'ব ঠিক আছে আৰু ইয়াতে যে দেখিছে চিলেক্ট প্লেন বুলি আছে ওৱান ফৰ্টি নাইন কৰ্চটো সেই চিলেক্ট প্লেনত ক্লিক কৰিব ক্লিক কৰ পিছত প্ৰচিডটো পে' বুলি আছে ন তলত এই প্ৰচিডটো পে' যিটো আছে তাত ক্লিক কৰিব আপোনালোকে ঠিক আছে প্ৰচিডটো পে' ক্লিক কৰাৰ পাছত আপোনালোকে পে'মেণ্টৰ কাৰণে এটা অপশ্যন থাকিব তালে যাব ইয়াতে এগিন আপোনালোকৰ এনেকৈ আহিব প্ৰচিডটো পে'মেণ্ট বুলি প্ৰচিডটো পেমেণ্টত ক্লিক কৰিব আপোনালোকে অ'কে ক্লিক কৰাৰ পিছত এজৰ পে' খোল খাব আপোনালোকৰ যিকোনো এটা ফোন নাম্বাৰ দি দিব ঠিক আছে যেনেকৈ মোৰ এইটো ফোন নম্বৰ আছিলে মই ফোন নম্বৰটো ইয়াতে মোৰ দি দিলোঁ অ'কে কণ্টিনিউ কৰি দিব তাৰপিছত তাৰপিছত আপোনালোকে ইউ পি আই এপত গুচি যাব ধুনীয়াকৈ যিকোনো এটা গুগল পে' ফোন পে' যি আছে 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 তাত টাচ কৰিব আপোনালোকে টাচ কৰাৰ লগে লগে কি হ'ব অকণমান চাগে এইখিনি ব্লাৰ দেখাব এইবোৰ যিহেতু পাছৱৰ্ড চাছৱৰ্ড থাকে নেদেখাব তাত আপোনালোকে এনেকৈ পে'মেণ্ট কৰিব লাগিব ডাইৰেক্ট গুগল পে'ত গুচি যাব নিজে নিজ একো টেনশ্যন ল'ব নালাগে গুগল পে'ত যাব আপোনালোকে পে'মেণ্ট হৈ যাব অকে শব্দটো চাগে শুনিছে পে'মেণ্টৰ মই পে'মেণ্টটো কৰি দিলোঁ ইয়াতে পে'মেণ্টটো এতিয়া প্ৰচেছিং হৈ আছে অকণমান দুই ছেকেণ্ড পাঁচ ছেকেণ্ড টাইম ইয়াতে অকণমান প্ৰেচিং হৈ থাকিব পেণ্টটো তাৰপিছত হৈ যাব ছ' এতিয়া পে'মেণ্টটো হৈ গ'ল এতিয়া অ'কে পে'মেণ্টটো হোৱাৰ পিছত আপোনালোকে আকৌ এপটোলৈকে গুচি যাব অ'কে এবাৰ এপটো আপোনালোকে কিবা বন্ধ কৰি দিব ঠিক আছে এবাৰ এপটো বন্ধ কৰি পেলাই আকৌ অ'পেন কৰিব খুলিব এতিয়া ঠিক আছে এতিয়া আপোনালোকে এবাৰ খোলাৰ পিছত ইয়াতে এইবিলাকত সোমাব পাৰিব আৰু এতিয়া এইবিলাকত তলা লগোৱাটো নাই ঠিক আছে আগতে তলা লগোৱা আছিলে চব কুৱেশ্যন চাব নোৱাৰিছিলে এতিয়া চাব পৰা হৈ গ'ল ঠিক আছে এতিয়া ইয়াতে যিকোনো কুৱেশ্যন আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব এই পে'মেণ্টটো কৰাৰ পিছত চ' এনেকৈ কৰি পেলাই আপোনালোকে ল'ব পাৰে আৰু যদি আপোনালোকৰ কিবা অসুবিধা হয় ল'বলৈ প্ৰব্লেম হয় তেতিয়াহ'লে আপোনালোকে জাষ্ট এটা নাম্বাৰ ভিডিঅ'টোৰ আৰম্ভণিতে দিয়া আছিলে এপটো কথা গোটেই সেই নাম্বাৰটোত কণ্টেক্ট কৰিব নহ'লে এই নাম্বাৰটো যদি দিয়া আছে ইয়াতে কণ্টেক্ট কৰিব পাৰে আপোনালোকে পাই যাব গোটেইখিনি কিবা লাগে সুধিব লগা থাকিলে ফোন এটা কৰি সুধিব তেওঁলোকে এডমিছন আপোনালোকক কৰাই দিব ধুনীয়াকৈ টেনচন ল'ব নালাগে গতিকে আজিলৈ ভিডিঅ'টো মানে আকৌ নেক্সট ভিডিঅ'টো সোনকালে লগ পাম থেংক ইউ